শিক্ষকতা বৃত্তিৰ লগতে সেউজ বিপ্লৱৰ সূচনা কৰিছে দক্ষিণ জংঘলপৰা গাঁৱৰ যুৱক মৃগেন চুত্ৰধৰে আৰু মৃগেন চুত্ৰধৰৰ প্ৰায় বাৰ বিঘাতকৈও অধিক মাটিত তেওঁ কবিৰ পৰা আৰম্ভ কৰি বিলাহী ফুলকবি ব্ৰকলিকে আৰম্ভ কৰি বিভিন্ন খেতি ইতিমধ্যে তেওঁ লগাইছে আৰু খেতিসমূহ বিক্ৰী কৰি আছে এই দৃশ্য দেখুৱাই আছোঁ এইদৰে আচলতে তেওঁ ৰাতিপুৱা চাৰি বজাত উঠি তেওঁ নিজেই এই এই খেতিডৰালে আহে তাৰপিছত তেওঁ স্কুল কৰে আৰু স্কুল কৰি উঠি বিদ্যালয়ত ল'ৰা ছোৱালীক শিক্ষাৰ আদি পাঠ দি তেওঁ আকৌ খেতিত আহে মোৰ লগত মিগেন শৰীয়া শৰণীয়া মিগেন সূত্ৰধ সূত্ৰধৰ আছে তেওঁক মই অলপ ওচৰলৈ বিচাৰিছোঁ অলপ আহিব তেওঁ এইদৰে আচলতে খেতিত তেওঁ যি বন বা এনেকৈ খেতি মেৰামতি কৰি আছে খেতিডৰা মই পোনে পোনে তেওঁৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কি ক'ব আজি আপুনি এজন শিক্ষক শিক্ষকতা বৃত্তিৰ লগতে সমানেই কিন্তু বাৰ বিঘাতকৈ অধিক মাটিত আপুনি ৰবি শস্য আৰম্ভ কৰিছে কেনেকৈ আপুনি সময়টো মিলাই বা কেনেকুৱা আপোনাৰ মনোভাৱ হয় নমস্কাৰ মোৰ নাম শ্ৰীমেন সুত্ৰধৰ মই বৰ্তমান বালিপাৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে কৰ্মৰত হৈ আছোঁ যিহেতু সময় আমাৰ নিচেই তাকৰ তথাপিও ধৰক নিজৰ সময়খিনি ধৰ কৃষি কাৰ্যত নিয়োগ কৰি পেলাই কিছু স্বাৱলম্বী হোৱা দিশত মই নিজে মনটো তাৰমানে আগ আগবঢ়াৰ নিচিনা হৈছে কাৰণ কিয় স্কুলৰ সময়ত ধৰ ৰাতিপুৱা ধৰ নটা বজাৰ আগত ধৰ স্কুলত উপস্থিত হ'ব লাগে তথাপিও ৰাতিপুৱা ধৰ চাৰিটা চাৰে চাৰিটামান বজাত উপস্থিত আমি ভাইটিৰ লগত উঠোঁ ইয়াতে থকা যায় গোটেইখিনি কাম বন কৰি পেলাই ধৰ মই আঠটামান বজাত ইয়াৰ পৰা ওলাই যাওঁ ওলাই গৈ বিভিন্ন কামখিনিত কৰি লৈ সহায় সহযোগিতা কৰাৰ লগতে যিখিনি নেকি আমাৰ কৰণীয় কাম আছে তাৰপিছত মোৰ স্কুল ছুটি হয় আপোনাৰ দুটাৰ পিছত দুটাৰ পিছত গোটেই সময়খিনি মই ইয়াতে নিয়োগ কৰা যায় কাৰণ কিয় আমাৰ সন্ধিয়ালৈকে ধৰ কামবিলাক চলি থাকে গোটেইখিনিও ইয়াতে চলাই উঠাৰ পিছত ধৰ য'ত বিক্ৰী কৰিব লগা হয় ধৰ বজাৰ যাব লগা হয় এই বজাৰৰ পৰা ধৰ আমাৰ কিছু এটা মুনাফা আৰ্জিত হয় সেইখিনিও ধৰ মোৰ লগতে ইয়াতে ওচৰ চুবুৰীয়াৰখিনিৰ অন্ততঃ দহ পোন্ধৰ ঘৰৰ লগতে সিহঁতৰ উপকৃত হৈছে কাৰণ মোৰ পৰা সিহঁতৰ অন্তত এটা চলাব কাৰণে ধৰ ভাল পথ এটা হৈছে আপুনি ইয়াতে কিমান বিঘা মাটি খেতি আৰু কি কি খেতি আছে অঁ ইয়াতে মোৰ বৰ্তমান বাৰ চৈধ্য বিঘা মাটি আছে ইয়াতে বিলাহী আছে মটৰ আছে আপোনাৰ ফুলকবি আছে অলৰেডি এটা ফুলকবি বন্ধা বৈ ফলত অলৰেডি আমি বিক্ৰী কৰি পেলাই গোটেইখিনি শেষ কৰা হৈছে আৰু লগতে এতিয়া পুলি দিয়াও হৈছে আৰু নতুন পুলি এক চাম দিয়াও হৈছে বেঙেনা আছে গোটেইখিনিও আছে বুলি ক'লেও ভুল নাই আপোনালোকৰ আপুনি এটা বছৰত আপুনি ধৰক ইমান খেতি প্ৰায় ছয় সাতবিধ খেতি কৰে সেই খেতিৰ পৰা কিমান টকা উপাৰ্জন হয় হয় ইয়াতে মিনিমাম আমাৰ ধৰক ছয় সাত লাখ টকা এটা উপাৰ্জন হয় নহয় বুলি নকওঁ কাৰণ কিয় আজিকালি ধৰ যিখিনি নেকি নিবনুৱা সেই নিবনুৱাখিনি এই কৃষি কাৰ্যত যদি ভাল মাটি থাকে কেতিয়াবা জড়িত যদি হয় তেতিয়া নিশ্চয় ভালেই উপকৃত হ'ব নহয় বুলি মই নকওঁ আৰু আমি ইমান ধৰ সাৰো ব্যৱহাৰ নকৰোঁ কাৰণ ঘৰতে আমাৰ গৰু আছে গৰুৰ পৰা আমি গোবৰ চোবৰ যিখিনি নেকি আনো ইয়াতে মিনিমাম ছয় সাত তেলা আঠতেলাৰ আমি গোবৰ আমি কালেক্ট কৰি পেলাই গাঁৱৰ পৰা ওচৰ চুবুৰীয়াৰ পৰা লৈ আহোঁ আহি পেলাই যিখিনি যি নেকি কৰণীয় কাম সেইখিনি কৰি চৈ ধৰ আমাৰ এইটো ফচলটো আমি উৎপাদন কৰোঁ ৰাসায়নিক সাৰ কিমান পৰিমাণত ব্যৱহাৰ কৰে বা ঔষধ কিমান ব্যৱহাৰ হয় ৰাসায়নিক পৰিমাণ আমাৰ কম পৰিমাণে ব্যৱহাৰ হয় কিন্তু আমি চালোঁ এইবাৰ কাৰণ কিয় যিখিনি নেকি ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰিলে আপোনাৰ নিশ্চয় আপুনি দেখা পাইছে এই ইয়াতে দেখিব এই বন্ধাকবিত দেখিব পোকাই খাৰ সেইটো যদি আপুনি যদি সাৰ যদি ব্যৱহাৰ নকৰে মেডিচিন যদি ব্যৱহাৰ নকৰে তেতিয়াহ'লে গোটেই শস্য নষ্ট হোৱাৰ পূৰা সম্ভাৱনা থাকে সেইকাৰণে আমি কম পৰিমাণে ধৰ ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা হয় আপোনাৰ লগত কিমান মানুহ জড়িত হৈ আছে এই খেতিডৰা মোৰ লগত ধৰ ভাইটি আছে লগতে আৰু দুজনমান মানুহ আহে সিহঁতৰ ধৰ যিখিনি নেকি কৃষি কাৰ্য কৰিবলগা সেইখিনি ধৰ কৰা যায় লগতে এইখিনিয়ে কাম বাদ বাকী বেলেগ একো নাই ৰাতিপুৱা অলপ খৰখেদা হয় কাৰণ কিয় বিক্ৰী কৰা কামটো বজাৰত আপুনি নিজে গৈ বিক্ৰী কৰে এনে বেপাৰীলৈ আহে তাৰমানে আমি বেপাৰীক ইয়াতে কিয় নিদিওঁ বেপাৰী ইয়াত আহিলে তাৰমানে চাহিদা যিটো নেকি চাহিদা আমি পাব লাগে সেইটো চাহিদা নাপাওঁ সেইকাৰণে মোৰ ভাইটি যায় ইন্দ্ৰজিত পবিয়া তেখেতে বজাৰলৈ লৈ গৈ তেখেতে গোটেইখিনি দাম দৰ কৰি পেলাই সেইখিনি বিক্ৰী বাৰ্তা কৰি পেলাই আহে ইয়ালৈকে এতিয়া আপোনাৰ বিক্ৰী কৰিব পৰা সামগ্ৰী কি কি আছে এতিয়া আমাৰ বিক্ৰী কৰিব পৰা সামগ্ৰী আছে বিলাহী আছে আপোনাৰ কি বুলি কয় বেঙেনা আছে লগতে কবি আছিলে বন্ধাকবি আছে আকৌ তাৰপিছত ফুলকবি আছে ব্ৰকলি এতিয়া হৈ আছে আপোনাৰ আৰু দহদিন পিছত গোটেইখিনিও ইয়াত উঠি যাব বিক্ৰী কৰিবৰ কাৰণে সম্ভৱ হৈ যাব আপুনি যদি শিক্ষকতাৰ বৃত্তি কৰি আছে তাৰপিছতো কিন্তু খেতিত এনেদৰে আচলতে মনোনিৱেশৰ কাৰণটো কি বুলি ভাবিছে কাৰণ চাওক এতিয়া হ'ল মানুহৰ এটা কথা হ'ল কৃষি বিপ্লৱ ঘটনাটো হ'ল সেইটো কাৰণ কিয় যিহেতু আমি কিতাপতো পাই আছোঁ মানুহৰ কৃষি কাৰ্যৰ দ্বাৰাই বোলে বহুতো মানুহ উপকৃত স্বাৱলম্বী হৈছে সেইকাৰণে ভাবিলোঁ মোৰো মনত কিনো আৰু চাকৰিটো আগত এটা পাৰ্ট টাইম ধৰ থাকিবই সেইটো তাৰপিছতো মই যদি আজৰি সময় পাওঁ সেই আজৰি সময়খিনিয়ে মই কৃষি কাৰ্যত নিয়োগ কৰিম বুলি পেলাই মই নিজে মনতে ধৰ থিৰাং কৰি লৈছিলোঁ আৰু ধৰ এইটো কৰিলে ভাল হ'ব বুলি পেলাই এইখিনিয়ে কথা আৰু বাদ বাকী এটা কথা ক'ব লাগিব এইখন যে এইখনেই হৈছে মিগেন শ্ৰুত্ৰধৰ প্ৰায় বাৰ বিঘাতকৈ অধিক মাটি তেওঁ এইদৰে আচলতে ৰবি শস্য কৰিছে এটা কথা ক'ব লাগিব যে তেওঁ শিক্ষকতাৰ বৃত্তি কৰাৰ পিছতো কিন্তু সুন্দৰকৈ ল'ৰা ছোৱালীক শিক্ষাৰ আদিপাদ দিয়াৰ পাছতো কিন্তু সেই সময়মতে আচলতে সকলো কাম কৰি গৈ কিন্তু তেওঁ এক অন্য যুৱকক এক আকৰ্ষণৰ তেওঁ বা এক নিদৰ্শনৰ প্ৰতীক হৈ পৰিছে যি সূত্ৰধৰ এটা কথা ক'ব লাগিব যে এইদৰে আচলতে দক্ষিণ জলাশয়ত এক বিপ্লৱৰ সূচনা কৰা ক'ব লাগিব সূচনা কৰা বুলি ক'ব লাগিব এই সূত্ৰধাৰে আৰু এইদৰেই আচলতে তিনি বছৰ ধৰি এইদৰে তেওঁ ইয়াত এই ফাৰ্মখনত তেওঁ কাম কৰি আছে আৰু প্ৰায় মিগেন সূত্ৰধাৰে বছৰকত সাত লাখতকৈও অধিক টকা উপাৰ্জন কৰি এইদৰে এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰা বুলি ক'ব লাগিব